নৱেম্বৰ মাহত অসমত হ'ব পঞ্চায়ত নিৰ্বাচন। পূৰ্বৰ দৰেই অনুষ্ঠিত কৰা হ'ব অসম পঞ্চায়ত নিৰ্বাচন। ইভিএমত নহয়, বেলটেৰে হ'ব পঞ্চায়ত নিৰ্বাচনৰ ভোটগ্ৰহণ। 4খন জিলাত ইভিএমৰ জৰিয়তে কৰা হ'ব পাইলট প্ৰজেক্ট। 3 পৰ্যায়ত ৰাজ্যত চলিব গাঁও পঞ্চায়তৰ নিৰ্বাচন। এইবাৰ ইভিএমৰ পৰিৱৰ্তে বেলটত হ'ব পঞ্চায়ত নিৰ্বাচন। অৱশ্যে ৰাজ্যৰ আন প্ৰান্তত বেলটেৰে হ'লে প্ৰথমবাৰলৈ 4খন জিলাত ইভিএমৰ জৰিয়তে কৰা হ'ব পঞ্চায়ত নিৰ্বাচন। এই পাইলট প্ৰজেক্টৰ যোগেদি পৰৱৰ্তী সময়ৰ পঞ্চায়ত নিৰ্বাচনত ইভিএমৰ প্ৰয়োগ কিমান সুদূৰপ্ৰসাৰী হ'ব তাৰ পৰীক্ষণ কৰাৰ চেষ্টা কৰি গ্ৰহণযোগ্যতা নিৰূপণ কৰা হ'ব। বেলটত হ'ব পঞ্চায়ত ইলেকশ্যন ইভিএমত কৰিব নোৱাৰি। 3টা পৰ্যায়ত আছে নহয়, ৱাৰ্ড, আঞ্চলিক পঞ্চায়ত, জিলা পৰ্যায়ত, গতিকে ইভিএমত কৰা অসুবিধা। কিন্তু মই যিমান দূৰ জানো 4টা বা 5টা জিলাত তেওঁলোকে এইবাৰ পাইলট পৰ্যায়ত ইভিএম কৰাৰ কথা চিন্তা কৰি আছে, সকলোতে নহয়। পূৰ্বে ইভিএমেৰে সমগ্ৰ ৰাজ্যৰ পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত কৰাৰ ঘোষণা কৰিছিল যদিও সম্প্ৰতি কেৱল 4খন জিলাতহে পৰীক্ষামূলক ইভিএম ব্যৱহাৰ কৰাৰ আঁৰৰ কাৰণ কি? সোমবাৰে মুখ্যমন্ত্ৰীয়ে নিজেই খতৰি কৰিলে, ৰাজ্যত বৰ্তমান সময়ত ইভিএমেৰে নিৰ্বাচন পতাৰ বাবে নাই পৰ্যাপ্ত পৰিমাণৰ ইভিএম। সমগ্ৰ ৰাজ্যত ব্যৱহাৰৰ বাবে যি বৃহৎ পৰিমাণৰ ইভিএমৰ প্ৰয়োজন সেয়া নিৰ্বাচন আয়োগে যোগান ধৰিব পৰা নাই, আৰু সেইবাবে বেলটেৰে পঞ্চায়ত নিৰ্বাচন পতাৰ সিদ্ধান্ত লৈছে ৰাজ্য চৰকাৰে। ৱাৰ্ড মেম্বাৰ চিম্বলত নহয়, এইটো মুকলি হ'ব, আঞ্চলিক পঞ্চায়ত আৰু জিলা পৰিষদ চিম্বলত হ'ব। মানে 3 খলপীয়া ব্যৱস্থাত আটাইতকৈ তলৰ খলপীয়াটো বিনা চিম্বলত হ'ব। পঞ্চায়তৰ সভাপতি, পঞ্চায়তৰ মেম্বাৰ, এইটো বিনা চিম্বল, মাত্ৰ আঞ্চলিক পঞ্চায়ত আৰু জিলা পৰিষদ চিম্বল। সেইকাৰণে এইবাৰ পঞ্চায়ত নিৰ্বাচনত বিশেষ ৰাজনৈতিক গতিবিধি নহয়, কাৰণ মেইন ইলেকশ্যনটোহে হ'ল ৱাৰ্ড মেম্বাৰ আৰু পঞ্চায়তৰ প্ৰেচিডেণ্ট। 100 ইলেকশ্যনৰ যদি কেণ্ডিডেট থাকে, তাৰে 70-80জনেই হ'ল ৱাৰ্ড মেম্বাৰ আৰু পঞ্চায়ত প্ৰেচিডেণ্ট। সেইকাৰণে এইবাৰ পঞ্চায়তৰ ইলেকশ্যনটো মেক্সিমাম অৰাজনৈতিকভাৱে অনুষ্ঠিত হ'ব। ৰাজনীতিৰ পাৰ্চেণ্টেজ মাত্ৰ 25 থাকিব, 75% বিনা ৰাজনীতিত অনুষ্ঠিত হ'ব। আনহাতে নৱেম্বৰ মাহৰ পৰা ডিচেম্বৰ মাহলৈ 3টা পৰ্যায়ত হ'বলগীয়া পঞ্চায়ত নিৰ্বাচনত ৰাজনৈতিক প্ৰভাৱ দূৰ কৰাৰ উদ্দেশ্যে এইবাৰ বিশেষ পদক্ষেপ লৈছে চৰকাৰে। এইবাৰ পঞ্চায়ত নিৰ্বাচন 75% ৰাজনীতিমুক্ত কৰাৰ লক্ষ্যৰে গ্ৰাম্য পৰ্যায়ত দলীয় প্ৰতীক চিহ্ন আঁতৰোৱাৰ ব্যৱস্থা কৰা হৈছে। সেইবাবে পঞ্চায়তৰ সভাপতি, পঞ্চায়ত মেম্বাৰ নিৰ্বাচনৰ ক্ষেত্ৰত নাথাকিব কোনো দলীয় ৰাজনৈতিক প্ৰতীক চিহ্ন। কেৱল আঞ্চলিক আৰু জিলা পৰিষদৰ নিৰ্বাচনতহে থাকিব দলীয় ৰাজনৈতিক প্ৰতীক চিহ্ন। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। Thank you.